শিক্ষা বিভাগ আসলে অচলাবস্থা চলছে বলে আমি কব বিচাৰি এতিয়ালৈকে দুই মাহ অতিক্রম কৰি যোৱাৰ পাছতো ছাত্র ছাত্রীসকলে প্রয়োজনীয় যিখিনি বিনামূলীয়া পাঠ্যপুথি পাব লাগে এই পাঠ্যপুথি যোগানত অসম চৰকাৰ সম্পূর্ণরূপে ব্যর্থ হয়েছে। অসমৰ পুতলা শিক্ষামন্ত্রী গৰাকীয়ে এই ব্যর্থতা স্বীকাৰ কৰি অতি শীঘ্ৰে পদত্যাগ কৰক। আজি আমি সদৌ অসম ছাত্র সন্থাৰ আহ্বান মৰ্মে অনিয়মীয়া পাঠ্যপুথি যোগান আৰু অতি শীঘ্ৰে পাঠ্যপুথি যোগান কৰিবৰ কাৰণে কোৱা দাবীত আজি আমি বিক্ষোভ কাৰ্যসূচী হাতত লৈছো আৰু ইয়াৰ পৰা আমি আহ্বান জনাব বিচাৰিছো অসমৰ মুখ্যমন্ত্রী গৰাকীয়ে এই ক্ষেত্ৰত ভিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। পুতলা শিক্ষামন্ত্রীয়ে নৈতিক দায়িত্ব স্বীকার করে পদত্যাগ করব লাগে। এতিয়ালৈকে দুই মাহ অতিক্রম হয়ে গেল পাঠ্যক্রম আরম্ভ হওয়ার, তার পাছতো আসলে বিনামূলীয় পাঠ্যপুথি এতিয়ালৈকে ব্যবস্থা করব এতিয়ালৈকে যোগান ধরব নো এই হচ্ছে সরকারখনের বিফলতা আর শিক্ষামন্ত্রীগুলি এই ক্ষেত্রে নৈতিক দায়িত্ব স্বীকার করে অতি শীঘ্রে পদত্যাগ করব কারণে আমি আহ্বান জানাইছো। অসম ছাত্র সন্থার আহ্বানত যোরহাট জেলা সদর আমি সদর যোরহাট জেলা ছাত্র সন্থায় পাঠ্যপুথি যোগান নিয়মীয়া করার দাবিত আমি এই বিক্ষোভ কার্যসূচী হাতত লৈছো আৰু এই বিক্ষোভ কাৰ্যসূচীৰ যোগেদি আমি অসমৰ শিক্ষামন্ত্ৰীগৰাকীক আমি আহ্বান জনাব বিচাৰিছোঁ যে পুতলা শিক্ষামন্ত্ৰীগৰাকীয়ে তেওঁ নৈতিক দায়িত্ব স্বীকাৰ কৰি পদত্যাগ কৰক আৰু অতি শীঘ্ৰে যাতে বিদ্যালয়সমূহত তেওঁলোকে পাঠ্যপুথি যোগান নিশ্চিত কৰক। এতিয়ালৈকে আমি দেখিছোঁ যে বিদ্যালয়সমূহত আন্তঃগাঁথনিৰ যিটো সমস্যা, বহুতো বিদ্যালয়ত ফেন নাই, বহুতো বিদ্যালয়ত ডেস্ক বেঞ্চ নাই, আচলতে শিক্ষা বিভাগটোত এটা চৰম অচলাৱস্থা চলিছে। এই অচলাৱস্থা দূৰ কৰাৰ ক্ষেত্ৰত শিক্ষামন্ত্ৰীগৰাকীয়ে পদত্যাগ কৰক আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াত হস্তক্ষেপ কৰি অতি শীঘ্ৰে ছাত্ৰ ছাত্ৰীসকলক সুৰক্ষিত ভৱিষ্যতৰ ছাত্ৰত তেওঁলোকে কাম কৰিবলৈ আহ্বান জনাইছোঁ যে ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলা বন্ধ কৰক আৰু যদি চৰকাৰে এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়াহ'লে ছাত্ৰ সন্থাই কঠোৰ ধাৰাবাহিক আৰু গণতান্ত্ৰিক প্ৰতিবাদী কাৰ্যসূচী চলাই যাব বুলি আমি স্পষ্টকৈ ক'ব বিচাৰিছোঁ।